এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ। কোকৰাঝাৰত লাট মণ্ডলক গ্ৰেপ্তাৰ কৰা হৈছে। উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ হৈছে লাট মণ্ডল। ধৃত লাট মণ্ডলজন মহিদুল ইছলাম। কোকৰাঝাৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ পৰা মহিদুলক গ্ৰেপ্তাৰ কৰা হৈছে। 5000 টকা উৎকোচ লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে মহিদুলক। আমি আকৌ এবাৰ জনাইছো, কোকৰাঝাৰত লাট মণ্ডলক গ্ৰেপ্তাৰ কৰা হৈছে। উৎকোচ লৈ হাতেলতে গ্ৰেপ্তাৰ হৈছে লাট মণ্ডল। ধৃত লাট মণ্ডলজন মহিদুল ইছলাম। কোকৰাঝাৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ পৰা মহিদুলক গ্ৰেপ্তাৰ কৰা হৈছে। 5000 टका उत्कोच लोৱাৰ সময়তে গ্ৰেপ্তাৰ কৰা হৈছে মহিদুলক। আজিৰ সময়ত হিন্দু মুছলমানৰ মাজৰ সম্প্ৰীতিৰ এনাজৰিডাল যেন কৰবাত সিগু সিগু হৈছে। ধৰ্মৰ নামত খেলা ৰাজনীতিৰ পাহা খেলখনে সমাজত সৃষ্টি কৰিছে ভাঙুনৰ। তাৰ মাজতে গুৱাহাটীৰ এখন পূজা মণ্ডপত দেখা গৈছে ব্যতিক্ৰমী দৃশ্য। একেটা মণ্ডপতে এফালে পূজা আৰু আনফালে ফাতেহা ই দুৱাজ দহন। গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত বিপণন ক্ষেত্ৰৰ ব্যতিক্ৰমী প্ৰয়াস। যি সময়ত হিন্দু মুছলমানৰ মাজত থকা সম্প্ৰীতিৰ এনাজৰীডাল ছিগি ছিগি হৈছে, সেই সময়তে সম্প্ৰীতিৰ এনাজৰীৰে হিন্দু মুছলমানক বান্ধি ৰাখিবলৈ চেষ্টা কৰিছে বিপণন ক্ষেত্ৰ সাৰ্বজনীন দুৰ্গা পূজা সমিতিয়ে। একেটা মণ্ডপতে এফালে চলিব পূজা, এফালে চলিব ফাতেহা ই দুৱাজ দহম। 4 বছৰত ভৰি দিয়া বিপণন ক্ষেত্ৰৰ পূজাত গাহুল্যতা জাক জমকতাৰ সলনি গুৰুত্ব দিছে ভক্তিতহে। বিশিষ্ট অভিনেতা প্ৰাঞ্জল শইকীয়া, বিশিষ্ট লেখিকা অনুৰাধা শৰ্মা পূজাৰী, বিশিষ্ট ভাস্কৰ্য শিল্পী বীৰেণ সিংহকে ধৰি সমাজৰ গণ্যমান্য ব্যক্তি জড়িত থকা পূজাখনিৰ মহালয়া চণ্ডীপাঠ স্তুত পাঠতো হিন্দু মহিলাৰ লগত ভাগ লৈছিল মুছলমান মহিলাসকলে। আমি আচলতে বিপণন ক্ষেত্ৰত সেই মূল শিপা, যিটো আমাৰ অসমীয়া মূল শিপা বুলি কয়, আমি সেইডাল ধৰি ৰাখিবৰ কাৰণে চেষ্টা কৰিছোঁ। কম বেছি পৰিমাণে যিমানখিনি পাৰিছোঁ আমাক সামৰ্থ্য অনুযায়ী আমি এই পূজা ভাগৰ থ্ৰুৱেদি এটা সম্প্ৰীতি বাৰ্তা আগবঢ়াবলৈ বিচাৰিছোঁ সমাজলৈ। শংকৰ আজান ফকীৰৰ দেশত যাতে আমাৰ যিটো অসহিষ্ণুতা বৰ্তমান আমি দেখিবলৈ পোৱা যায়, সেইবিলাক যাতে পৰিহাৰ কৰি আমি ভালকৈ কাম কৰিব পাৰোঁ। বিপণন ক্ষেত্ৰৰ পূজাৰ বিভিন্ন কামত সহায় সহযোগিতা আগবঢ়াইছে জুৰিপাৰ তথা পাঞ্জাবাৰী অঞ্চলৰ মুছলমান লোকসকলে। ঠিক একেদৰে ফাতেহা ই দুৱাজ দহমত জিকিৰাদিত ভাগ ল'ব স্থানীয় হিন্দু লোকসকলে। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ ১৮ অসম নৰ্থ ইষ্ট। পূজা নহয় কিন্তু পূজাৰ বতৰত কি চাবলৈ ভিৰ কৰিছে এখন গাঁৱৰ ৰাইজে। পুৰুষ মহিলা যুৱক যুৱতীৰ পৰা কিশোৰ কিশোৰীলৈকে সকলোৱে ভিৰ কৰিছে কলিয়াবৰৰ চতিয়াল গাঁৱত। পূজাৰ বতৰত এটা প্ৰকাণ্ড কাছ চাবলৈ এনেদৰে ভিৰ কৰিছে গাঁওবাসীয়ে। কলিয়াবৰৰ চতিয়াল গাঁৱৰ বিপিন বৰা নামৰ এজন ব্যক্তিয়ে ধাননি পথাৰৰ পৰা উদ্ধাৰ কৰে বৰ কাছটো। পাছত জখলাবন্ধাৰ বন বিভাগক সমজাই দিয়া হয় প্ৰায় 15 কিলোগ্ৰাম ওজনৰ এই বৰ কাছটো। গাঁৱৰ শান্তিপুৰৰ এজন মানুহে পথাৰত এটা 10-15 কেজি বৰকাছ উদ্ধাৰ কৰি আৰু আমাক খবৰ দিয়ে, আৰু সেইমতে আমি আহি কাছটো উদ্ধাৰ কৰি আমি কি কাছ হয় এইটো বৰকাছ ওৱেট কিমান মান হ'ব 10 বা 15 কেজি ভিতৰত। মঙলদৈৰ এখন বিশেষ পূজা। পূজাস্থলীত ভক্তৰ ভিৰ, কিন্তু প্ৰতিমা চাবৰ বাবে নহয়, এজন বিশেষ যুৱকক চাবলৈ পূজাস্থলীত ভিৰ কৰিছে বহুজনে। কিন্তু কিয় চাওঁ আহক। অৰ্জুনৰ বুকুত 9টা কলম, 9 দিন মৌন ব্ৰত। অৰ্জুনৰ দৰে কঠোৰ তপস্যাত নিমগ্ন এজন যুৱক। কঠোৰ সাধনাত প্ৰতি মঙলদৈৰ এজন 33 বছৰীয়া অৰ্জুন। লক্ষ্য বিশ্বৰ বুকুৰ পৰা কোভিড মহামাৰী নাশ হওক, তাৰ বাবে কৰিছে কঠোৰ সাধনা। দুৰ্গা পূজাৰ প্ৰথম নৱৰাত্ৰি দিনাৰ পৰাই বুকুত 9টা কলচী স্থাপন কৰিছে দৰঙৰ খাৰুপেটিয়াৰ খেতাচৰৰ ৰক্ষাকালী কলনীৰ যুৱক অৰ্জুন দাসে। বিপদনাশিনী দুৰ্গাৰ আশীষ বিচাৰি নৱৰাত্ৰিলৈকে অৰ্জুন দাসে কৰিব কেইটামান কঠোৰ সাধনা। ৰঙা বস্ত্ৰ পৰিধান কৰি নিজৰ বুকুত 9টা কলহ স্থাপন কৰা অৰ্জুনে আগন্তুক 9 দিনলৈকে নকৰে খাদ্য গ্ৰহণ। সম্পূৰ্ণ মৌনব্ৰতত থকাৰ লগতে মলমূত্ৰও ত্যাগ নকৰে যুৱকজনে। মাটিতে শুই পাৰ কৰিব 9টা দিন। কঠোৰ সাধনাই বহিছে 9টা কলহ বুকত লৈ। মহামাৰী দুনিয়াটো মানে দেশৰ অশান্তি, অলপ শান্তি আহে মাৰ আগত মানে আহ্বান জনাইছে। সপ্তমবাৰৰ বাবে সাধনাত ব্ৰতী হোৱা অৰ্জুন দাসক চাবলৈ ভিৰ কৰিছে বহুজনে। দশমীৰ দিনটোত বুকুত স্থাপন কৰা ঘটকেইটা বিসৰ্জন দিয়াৰ সময়তহে থিয় হ'ব অৰ্জুন দাস। সম্পূৰ্ণ 9 দিনৰ পিছত থিয় হ'ব অৰ্জুন দাস মঙ্গলদৈৰ পৰা নৱজ্যোতি মহন্ত নিউজ 18 অসম নৰ্থ ইষ্ট সত্ৰনগৰী মাজুলীত এতিয়া ব্যৱসায়ৰ হাহাকাৰ দোকান বজাৰ বন্ধ কৰি ৰাজপথত নামিছে বণিক সন্থা কিন্তু কিহৰ বাবে এই বিক্ষোভ মাজুলীত ব্যৱসায়ৰ হাহাকাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত নাই সামগ্ৰী 48 ঘণ্টা প্ৰতিবাদ ব্যৱসায়ী সন্থাৰ সামগ্ৰী কঢ়িওৱা একক ইঞ্জিনযুক্ত নাও চলাচলৰ দাবী মাজুলী জিলা বণিক সন্থাই দোকান বজাৰ বন্ধ কৰি অব্যাহত ৰাখিছে প্ৰতিবাদ একক ইঞ্জিনযুক্ত নাও চলাচলৰ দাবী এই প্ৰতিবাদ আমাৰ জিলা উপায়ুক্ত মহোদয় 3-4 বাৰ অনুৰোধ জনালো তেখেতে কোনো গুৰুত্ব নিদিলে আৰু নাপায় আমি শেষত গৈ আজি এই বন্ধৰ অৱস্থা আহিবলগীয়া হ'ল विगत 8 सेप्टेम्बर निमाटीघाटर समीपत संघटित हुकाबह नाव दुर्घटनार पाछरे पुरा बंद हो आसे एकक इंजिन चालित नाव राज्य सरकारे एक निर्देश जुगे बंध कर राखिसे ए नावसमूह फलत व्यवसायीসকলৰ খাদ্য সামগ্ৰী কঢ়িওৱা আৰু বিভিন্ন বয়বস্তু অনাৰ ক্ষেত্ৰত সৃষ্টি হৈছে বিখন সমস্যাৰ जीतु 12,000 10,000 टका भर माजुली पाई 26,000 टका भरी माजुली आनबलगा 26,000 टका तो कार मूरबत मारिब ये आम मूरबते मारिब लगे गति के सरकारक आम आम फल अनुरोध जानाइछो जाते माजुली 2 लाख जनसाधारण प्रति लक्ष्य राखी अति सोनकाले मालनाव जीकेइखन चलि आछे मालनावकेइखन खुली दिब लगे पूर्वे 1,000 कुइंटलर अधिक सामग्री दैनिक पारापार हुआ निमाटी और माजुलीर मजत बर्तमान तार आधा सामग्री आनिब परा नाई व्यवसायीসকলে এই সমস্যা সমাধানৰ বাবে তিনিবাৰকৈ মাজুলী জিলা উপায়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰে ব্যৱসায়ীসকলে এই 48 ঘণ্টিয়া প্ৰতিবাদৰ সময়ছোৱাত অত্যাৱশ্যকীয় সেৱাৰ লগত জড়িত প্ৰতিষ্ঠানসমূহ খোলা থাকিব বুলি জনাই বণিক সন্থাই এতিয়া চৰকাৰে সেই গুটিয়ানাৰ পৰিৱৰ্তে এখন জাহাজ দিছে সেই জাহাজখনৰ মাত্ৰ 500 কুইণ্টেল মালহে আনিব পাৰে গতিকে 2 লাখ জনসাধাৰণৰ কাৰণে এই 500 কুইণ্টেল মালে কেতিয়াও চাহিদা পূৰণ কৰিব নোৱাৰে গতিকে বিয়াত অভাৱ অনাটনত ইয়াত দেখা দিছে মাজুলীৰ এই সমস্যাক লৈ বৰ্তমানৰ চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী নিউজ 18 অসম নৰ্থ ইষ্ট হালদীয়া দুৰ্গা পূজাত ভয়ংকৰ কোটাঘাটৰ আশংকা দুষ্কৃতিকাৰীৰ কোটাঘাটৰ আশংকাৰ প্ৰতি লক্ষ্য ৰাখি বোকাখাটত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা হস্তম হৈ আছে কলিয়াবৰ আৰক্ষীও পূজাত কোটাঘাটৰ আশংকা निरापत्ता व्यवस्था कटकटिया बोकाघाट आरक्षीर टहल दुर्गा पूजा एकांश दुष्कृतिकारिये जिको कोटाघाटर घटना संघटित करिब पारे এই আশংকাত बोकाघाट आरक्षीर व्यापक टहल শারদীয় দুর্গোৎসব সমাগত আৰু আমাৰ দুৰ্গোৎসৱৰ লগতে এতিয়া যেহেতু ফেস্টিভ সিজন স্টাৰ্ট হৈ গৈছে দুৰ্গা পূজা দিৱালী কালী পূজা সকলোখিনি এতিয়া আৰম্ভ হৈ গৈছে আৰু এই উৎসৱৰ সুযোগ লৈ কোনো যাতে দুষ্কৃতিকাৰীয়ে কোনো কুটাঘাতমূলক কাৰ্যসূচী যাতে সম্পাদন কৰিব নোৱাৰে তাৰ বাবে আমাৰ বোকাখাত পুলিশ প্ৰশাসন সাজু হৈ পৰিছে এতিয়া উৎসৱৰ বতৰ শাৰদীয় দুৰ্গা পূজাৰ লগতে লক্ষী পূজা আৰু আহি আছে কালী পূজা এই উৎসৱৰ সময়ত কোনো দুষ্কৃতিকাৰীয়ে যাতে কোটাঘাটৰ ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সষ্টম হৈছে আৰক্ষী নাকা চেকিং এনেকুৱা ধৰণৰ প্ৰচেষ্টা আমি আমাৰ বোকাখাত ৰাইজৰ নিৰাপত্তাৰ কাৰণে পুলিশ প্ৰশাসন সদায় আছো আৰু ইয়াতে এই উৎসৱৰ সময়ত সকলোৱে যাতে সকলো ৰাইজে যাতে সুন্দৰভাৱে উৎসৱ উপভোগ কৰিব পাৰে ইয়াতে যাতে কোনো ধৰণৰ কোটাঘাতমূলক কাৰ্যসূচী কোনো দুষ্কৃতিকাৰীয়ে কৰিব নোৱাৰে ইফালে কোটাঘাটৰ আশংকাত হস্তম হৈ পৰিছে কলিয়াবৰৰ আৰক্ষীও কলিয়াবৰত খুৰাৰ বিৰুদ্ধে অভিযান জব্দ বহু সংখ্যক অবৈধ খুৰাৰ বটল নিশা কলিয়াবৰৰ ভিন্ন স্থানত অবৈধ খুৰাৰ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান চলাই কলিয়াবৰৰ আৰক্ষীয়ে এই অভিযানত জব্দ কৰে বৃহৎ সংখ্যক অবৈধ খুৰা একাংশ হোটেল পাণ দোকানৰ পৰা আৰক্ষীয়ে জব্দ কৰে এই খুৰাৰ বটলসমূহ অভিযান চলাইছিল অভিযানৰ অন্তত গৈ পেলাই अपनी केखनमान दुकान चाहर दुकान और गेलामल दुकान अवैधभवे पूरा बिक्री थका अवस्था पाए आम पूराखि जब्त कर थाना और तारे किसुसंख्यक नष्ट पूजार समय दुष्कृतिकारिये कोटाघाटर घटना संघटित करार आशंकात एतिया राज्यत एनेदरे सस्तम हो परिसे आरक्षी बोकाखाटर प्रद्युत महंत और कलियाबৰৰ পৰা दिवाकर दास নিউজ 18 অসম নৰ্থ ইষ্ট পূজা বুলি ক'লে কলকাতাৰ পূজা সদায় অনন্য আৰু একক দুৰ্গা পূজাৰ বতৰত কলকাতাৰ পৰিৱেশ সুকীয়া কিন্তু দুৰ্গা পূজা পশ্চিমবংগৰ বাবে এতিয়া আশীৰ্বাদ স্বৰূপ হৈ পৰিছে কিন্তু কিয় চাওঁ আহক दुर्गा पूजाय चहकी करिছে এখন राज्य अर्थनीतिर श्रीबृद्धिर आड़त दुर्गा पूजार भूमिका पूजा मानेই एतिया आशीर्वाद राज्यखनर বাবে दुर्गा पूजाय पश्चिम बंगर বাবে লৈ আহে अर्थनैतिक समृद्धि भारतर आगमनर लगे लगे कलकातार বাবে आशीर्वाद स्वरूप হৈ পৰে भारतीय दुर्गोत्सव देशर भरते महा धूमधामे कलकाता जुग जुग धरी अनुष्ठित अहा यह दुर्गा पूजाय राज्यखनर अर्थनैतिक टनकियाल प्रति बछरे दुर्गा पूजाय पश्चिम बंगर मुठ घरुआ उत्पादनर 2.58% श्रीबृद्धि घटाय आराध्य दुर्गा देवीये संकट मोचन करार लगते पश्चिम बंगर अर्थनीतित विशेष अवदान आगबढ़ाय दुर्गा पूजार समय राज्यखनर अर्थनीतित 32,377 कोटी टका संयोजन है এই তথ্য ব্রিটিশ কাউন্সিলৰ ৰাজ্যখনত পূজাৰ লগত সংগতি ৰাখি বিভিন্ন সৃজনশীল কৰ্মৰ বাবে অৰ্থনৈতিক লাভালাভ এনে ধৰণৰ খুচুৰা বিক্ৰী 27364 কোটি খাদ্য আৰু পানীয় 2854 কোটি সংস্থাপন শোভাবৰ্ধন কলা 860 কোটি বিজ্ঞাপন 504 কোটি বিত্তীয় পৃষ্ঠপোষকতা 318 কোটি मूर्ति सज्जा 280 कोटी आलोचनी प्रकाश 270 कोटी और आलोक सज्जार 205 कोटी टका उपार्जन है राज्यखनर पश्चिम बंगर पर्यटन विभागर अनुरोध मर्मे ब्रिटिश काउन्सिले 2019 सनर सेप्टेम्बर माहर 2020 सनर जानुवारी माहलै चलोवा एक अध्ययनत प्रकाश पाइसे ई तथ्य उल्लेखयोग्य जे कलकाता महानगरीर प्राय आटाइतकै बेसी आय लाभ करे राज्यखने लगते उत्सवर समयत बस जात्रीर 120% बृद्धि और रेल तथा विमान जात्रीर 11% बृद्धि है बुली प्रतिवेदनत सदरी करा होइसे उल्लेखयोग्य जे और यार लगे समय होइसे एतिया बातरि पा बिदाय लोवार नमस्कार व्यवहार करू आटाके सबल और सतेज सीमेंट